নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ লৈ। আজি মই উপস্থিত আছো বেলতলা বজাৰত। যিহেতু আজি দেওবাৰ, বজাৰত কি কি ওলাই চাওঁ আহকচোন। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, পিছত আপোনাক জনাম যে মই বজাৰত কি কিনো লওঁ, আপোনালোকক সকলোবোৰ দেখুৱাই যাম। এইফালে লেটা ওলাইছে, চাওঁ লওঁ নে নলওঁ চাই লওঁ। এইফালে গাহৰি কাটিছে, গাহৰি দেখি ৰ'ব নোৱাৰিলোঁ, সেইকাৰণে গাহৰি অলপ লৈ ল'লোঁ। যিহেতু গাহৰি খাই মই বিৰাট ভাল পাওঁ। আমি যিটো সময়ত গৈছিলোঁ সেই সময়ত দুৰ্গা পূজা চলি আছিলে। ইপিনে বেলতলা লক্ষী মন্দিৰতো দুৰ্গা পূজা চালোঁ। এইফালে ল'লোঁ টেঙা মৰা গুটি। বেলতলা বজাৰত আপুনি যি মাংস বিচাৰে সেই মাংসই পাব। ইফালে পোৰা হাঁহ পাব, গাহৰি, পোৰা গাহৰি, কেঁকুৰা, শামুক সকলোবিলাকেই পায়। চাটনি খাম বুলি কেঁকুৰা 10জনীমানো লৈ ল'লোঁ। এয়া বজাৰ কৰি হৈ গ'ল। এয়া মোৰ হাতত আছে গাহৰি, লেটাই পলু, কেঁকুৰা। বজাৰ কৰা হৈ গ'ল, এতিয়া গৈ থাকোঁ। পূজাৰ বতৰ যিহেতু, ময়ো শিৱ ভক্ত, গতিকে শিৱক দেখা পাই অন্তত মনটো অলপ ভাল লাগিলে। ভিডিঅ'টো চাই কেনে পালে জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল।